বান্ধৱীসকল, এইটো মোৰ ফাৰ্ষ্ট ব্লগ আৰু আশা কৰোঁ সকলোৱে ভাল পাব। আজি মই ফাৰ্ষ্ট এটা ট্ৰেভেলিঙৰ ব্লগ দিব লৈছোঁ আৰু মই ফাৰ্ষ্ট আচলতে এনেকৈ ব্লগ বনোৱা নাই, তো আজি ফাৰ্ষ্ট বনাইছোঁ। এতিয়া পাই গ'লোহি, গোটেই পেণ্ট চেণ্ট তিতি গৈছে আহি এতিয়া চব আহি আছে। থাকি আহিলে বোলা পিছতে অঁ থাকি আহিলে মা ফাইনেলি আমি পাই গ'লোহি আৰু এতিয়ালৈকে পোৱাগৈ নাই। এইখিনিত পাৰ্কিং হয় আচলতে, তো আমি পাই চাই থাকক আপোনালোকে। সকলোৱে ঠেকেচনি খাই খাই আহি একে অৱস্থা বেয়া হৈ গৈছে। আজি আহিলে কাকচাং খাবলৈ, কাকচাং চাব। সেয়া খুব মানুহ আহি আছে। আজিছো ছানডে আছে, অলপ ভিৰটো বেছি। গ'লোহি মই তাত দৌৰিছোঁ, আচলতে অলপ দূৰ খোজকাঢ়ি যাব আছে, তো আমি খোজকাঢ়ি গৈ আছোঁ আৰু অলপ দূৰ আছে। কিমান দূৰ আছে বেহেনা এজনী হ'ল বা বেয়া গৈছে তাই হাফ পেণ্ট পিন্ধি। তাৰপিছত আৰু এতিয়া অলপ দূৰ আছে, আমি গৈ পাই যামগৈ আৰু বেছি দূৰ নাই। আচলতে কিমান এক্সাইটেড হৈ আছোঁ নহয়, আচলতে বহুত মানুহ চব পেণ্ট খুলি লৈছোঁ। জিন্সটো আচলতে দিগদাৰ হৈ গ'ল কিনি ল'বলৈ, নাযায় এডোখৰ সুত থাকে নাই ইমান সুত। চকচোন কৰ দি সোমাই চবেই কাপোৰ চাপোৰ চেঞ্জ কৰি ল'লোঁ, কৰ দি সোমাই আহিছোঁ। অহা নাই আচলতে, আজি মই ফাৰ্ষ্ট আহিছোঁ, কিন্তু এইটো মানে মই বহুত দিনৰ আগতে ইউটিউবত দেখি থাকোঁ বা দেখিয়ে থাকোঁ ফোনত, তো অহা নাছিলোঁ, অহা নাই ইয়ালৈ। তো আজি আহিছোঁ, বহুত এক্সাইটেড। মাই গড বুজাব আচলতে আমি পাই গ'লোহি আহি গোটেই মূৰে চূৰে হেৰি লাগি, তো আমি আহি পাই গ'লোহি। মই দেখুৱাম এতিয়া জেগাটো। এবাৰ সেই কণমানিকেইটালৈ চাওকচোন, পানীত নামি খেলিবলৈ পাই কি যে সিহঁতৰ ফূৰ্তি নহয়। এনেকৈ সৰু ল'ৰা ছোৱালীবোৰৰ লগত সৰু হৈ খেলিয়েই ভাল লাগে নহয়নে? ময়ো খেলিলোঁ অলপ সিহঁতৰ লগত, কি যে ভাল লাগিছিল। তাৰপৰা এতিয়া ওলাই আহিলোঁ, এতিয়া পাপা মূৰত পলিথিন পিন্ধি দেখো এতিয়া বৰষুণ আহি গ'ল মানে ইয়াত, আমি এতিয়া ওলাই যাব লৈছোঁ। ইয়াতে আমি বহুত এনজয় কৰিলোঁ আৰু এতিয়া ওলাই যাব লৈছোঁ ইয়াৰ পৰা, ভাল লাগিলে। এতিয়া বাই বাই সকলোকে, আৰু চাই থাকিব এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' দি থাকিম। আচলতে মই ভিডিঅ' দিয়া নহয়, আৰু এইটো মোৰ ফাৰ্ষ্ট ব্লগ হয়, তো চবেই চাব। যদি ভাল পায় লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব, আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই। যদি ভাল লাগে আপোনালোকৰ মৰম আৰু আশীৰ্বাদ দিব সদায়।